ওম নমঃ শিৱায় নমস্কাৰ বন্ধুসকল পুনে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ স্বাগতম জনাইছোঁ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ 2026 চনৰ আগষ্ট মাহটো কিদৰে পাৰ হ'ব কেনে ধৰণৰ প্ৰতিফলন লোৱা হৈছে গ্ৰহৰ অৱস্থান কেনে ধৰণৰ হ'ব বুলি কৈছে মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আগষ্ট মাহ 2026 বিশেষকৈ এই মাহটো আপোনালোকৰ পবিত্ৰ মাহ পৰিয়াল আৰু বন্ধু বান্ধৱীৰ লগত আপোনালোকৰ সম্পৰ্ক কেনে ধৰণৰ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰতে হওক বা কেৰিয়াৰৰ ক্ষেত্ৰতে হওক ব্যৱসায়ৰ ক্ষেত্ৰতে হওক মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আগষ্ট মাহ 2026 মাহেকীয়া ৰাশিফল অনুসৰি বৈদিক জ্যোতিষৰ আধাৰত প্ৰস্তুত কৰা হৈছে এই মাহত বুধৰ যি গ্ৰহৰ অৱস্থান আৰু বায়ু তত্ত্বৰ শক্তি আপোনালোকৰ জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে আপোনালোকক প্ৰভাৱিত কৰিব বুলি কৈছে সূৰ্য সিংহ ৰাশিত শাওণ মাহ ৰক্ষাবন্ধন বিশেষকৈ আপোনালোকৰ এই গ্ৰহৰ অৱস্থানে মিথুন ৰাশিৰ লোকসকলৰ বাবে বিশেষ গুৰুত্ব ৰাখিছে এই মাহত এই আগষ্ট মাহতে বিশেষকৈ অসমীয়া শাওণ মাহটো আপোনালোকৰ আৰম্ভ হৈছে বিশেষকৈ আপোনালোকৰ এই শাওণ মাহৰ চলি থাকিব শিৱ উপাসনা কৰক বুলি কৈছে সোমবাৰে ব্ৰত আৰু সাত্বিক আহাৰে বিশেষ পুণ্য প্ৰদান কৰিব এই মাহত মাংস মাদক দ্ৰব্য পৰিত্যাগ কৰক বুলি কৈছে আগষ্ট মাহত মিথুন ৰাশিৰ জাতক জাতিকাসকলে নিজৰ ইষ্টদেৱ আৰু ৰাশি স্বামী বুধৰ নিয়মীয়া পূজা অৰ্চনা কৰিব লাগে বুলি কৈছে শুভ দিন হৈছে সোমবাৰ আৰু শনিবাৰ এই দিনটোত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ বাবে বিশেষ ফলদায়ক হ'ব বুলি কৈছে কৰ্মৰ জীৱনত কিছু ইতিবাচক ফল দেখিব আগষ্ট মাহত বৃহস্পতিৰ লগ্ন থকাৰ বাবে ব্যক্তিত্ব আৰু আপোনালোকৰ যি প্ৰভাৱ শিখৰত থাকিব শনি দশম ভাৱত থকাৰ বাবে অনুশাসিত কামৰ দ্বাৰা কৰ্মত উন্নতি আহিব পাৰে বুলি কৈছে শাওণ মাহত অৰ্থাৎ আগষ্ট মাহৰ এই সময়খিনি কঠোৰ পৰিশ্ৰমৰ সময় সূৰ্য তৃতীয় ভাৱত থকাৰ বাবে যোগাযোগ আৰু ব্যৱসায়িক ভ্ৰমণৰ বাবে নতুন সুযোগ আহিব পাৰে প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত বিশেষকৈ জীৱনসংগীৰ লগত আধ্যাত্মিক আৰু আৱেগিক যি বন্ধন আপোনালোকৰ গভীৰ হ'ব বুলি কৈছে শাওণ মাহ সোমবাৰে ব্ৰত আৰু শিৱ পূজা দাম্পত্য জীৱনত আপোনালোকৰ সুখ বৃদ্ধি কৰিব প্ৰেমত সুখ বৃদ্ধি কৰিব বিশেষকৈ ৰক্ষাবন্ধনত আপোনালোকৰ ভাই ভনীৰ লগত মিলা প্ৰীতিৰ ফলত পাৰিবাৰিক প্ৰেম আৰু শক্তিশালী হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ উশাহ নিশাত আপোনালোকৰ স্নায়ুতন্ত্ৰৰ প্ৰতি মন দিয়ক শাওণ মাহত উপবাস আৰু সাত্বিক আহাৰে শৰীৰ আৰু মন দুয়োটাকে সতেজ ৰাখিব বিশেষকৈ মানসিক আপোনালোকৰ শক্তি অতি সক্ৰিয়তা নিয়ন্ত্ৰণ কৰিবলৈ দৈনিক ধ্যান আৰু প্ৰাণায়াম কৰক বুলি কৈছে ধন টকা পইচাৰ ক্ষেত্ৰত আপোনালোকৰ শাওণ মাহটো আপোনালোকৰ বাবে বৃহস্পতি লগ্ন আৰু ৰাহু নৱম ভাৱত থকাৰ বাবে আগষ্ট মাহত আপোনালোকৰ ভাগ্য আৰু নতুন উৎসৱৰ পৰা ধন অব্যাহত থাকিব বুলি কৈছে শনি দশম ভাৱত থকাৰ বাবে কৰ্মৰ পৰা আয় হ'ব স্থিৰ আপোনালোকৰ বৃদ্ধি পাব ডাঙৰ বিত্তীয় সিদ্ধান্ত লওঁতে জ্যেষ্ঠ লোকৰ পৰা পৰামৰ্শ লওক পৰিকল্পনা অনুসৰি কাম কৰক বুলি কৈছে আগষ্ট মাহত আপোনালোকৰ মনত ৰাখিব এই মাহটো আপোনালোকৰ ধৈৰ্য সংযম বজাই ৰখা মাহ বুলি কৈছে বিশেষকৈ আপোনালোকৰ বাবে কৈছে যে সেউজীয়া ৰং অধিক ব্যৱহাৰ কৰিব পাৰে এই মাহত ই ৰাশি স্বামী বুধৰ শক্তি বলৱান কৰে বুলি কৈছে আৰু জীৱনত ইতিবাচকতা আনিব বুধবাৰে কোনো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লওক বুলি কৈছে নতুন কাম আৰম্ভ কৰাৰ বা শুভ সংকল্প লোৱাৰ বাবে এই মাহত বিশেষ ফলদায়ক হ'ব শুভ সংখ্যা 5ক নিজৰ জীৱনত কোনো ৰূপত আপোনালোকে অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰক ভাল হ'ব বুলি কৈছে বিশেষকৈ আগষ্ট মাহটো আপোনালোকৰ বাবে কৈছে যে বহুত টেকনিকেলি আপোনালোকৰ বাবে চাবলৈ গ'লে আপোনালোকৰ মাহটো বহুত বেছি শুভ হ'বলৈ কৈছে আৰু কিছু ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব বুলি কৈছে বিশেষকৈ এই মাহত চন্দ্ৰৰ অৱস্থান উত্তম থাকিব আৰু আয় বৃদ্ধি হ'ব কিন্তু শত্ৰুৰ মাত শান্ত হ'ব এই মাহত আৰু কামবোৰ দ্ৰুতগতিত আগবাঢ়িব বুলি কৈছে পৰিয়ালৰ পৰা সন্তুষ্টি থাকিব আৰু কোনো অশান্তিৰ সম্ভাৱনা নাই 6-7 তাৰিখে বিশেষকৈ আয় কম হ'ব খৰচ বেছি হ'ব পাৰে মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ লক্ষ্য পূৰ্ণ হ'ব বুলি কৈছে আৰু নতুন কামবোৰ পাব ব্যৱসায়ত অনুকূলতা থাকিব বন্ধুৱে সহায় কৰিব আৰু জীৱন সংগীৰ পৰা সুখ পাব বুলি কৈছে প্ৰেমৰ সম্পৰ্ক আপোনালোকৰ সফল হ'ব বুলি কৈছে ইজনে সিজনৰ আৱেগক বুজি পাব বুলি কৈছে একে সময়তে প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰত অনুকূল ফলাফল আছে কিন্তু সন্দেহ ভাৱবোৰ পৰিহাৰ কৰিব লাগিব বুলি কৈছে সন্তানৰ পৰা সহায় পাব বুলি কৈছে আৰু আয় ভাল থাকিব বিবাহৰ পৰা আঁতৰি থাকিবলৈ কিছুমান লোকে চেষ্টা কৰিব বুলি কৈছে মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আগষ্ট মাহটো আপোনালোকৰ সম্পৰ্কৰ ক্ষেত্ৰত কেনে ধৰণৰ প্ৰভাৱ থাকিব বিশেষকৈ পৰিয়ালৰ কল্যাণৰ ক্ষেত্ৰত ঘৰখনৰ উন্নতিৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ নক্ষত্ৰ গ্ৰহৰ যি প্ৰভাৱ আপোনালোকৰ শুভ সংকেত অনুকূল নহয় কিছু ক্ষেত্ৰলৈ আপোনালোকৰ কিছুমান লোকৰ পৰিয়ালৰ সদস্যৰ লগত যথেষ্ট উত্তেজনাপূৰ্ণ হৈ পৰাৰ সম্ভাৱনাও আছে বুলি কৈছে সমস্যাৰ পৰা ওলাবলৈ নিজৰ বুদ্ধি আৰু দক্ষতাৰ আপোনালোকে ব্যৱহাৰ কৰিব লাগিব মুঠতে পাৰিবাৰিক পৰিৱেশো সুখকৰ নাথাকিব কিছু ক্ষেত্ৰলৈ পেলাই গতিকে নিজকে বচাই চলিব লাগিব নিজকে ধৈৰ্য সংযম বজাই ৰাখিব লাগিব আৰু সদস্যসকলৰ মাজত সমন্বয় কিন্তু আপোনালোকৰ কিছু অভাৱ হ'ব পাৰে পৰিয়ালত গতিকে নিজে সেইখিনি ঠিক কৰাৰ বাবে আপোনালোকে প্ৰয়াস কৰিব লাগিব চেষ্টা কৰিব লাগিব বুলি কৈছে এই মাহত কিন্তু সন্তানে আটাইতকৈ আপোনালোকৰ বেছি প্ৰভাৱিত হ'ব তেওঁলোকৰ প্ৰতি বিশেষ মনোযোগ দিয়ক তেওঁলোকৰ কাম কাজত তেওঁলোকে কি মেলিছে কি কৰিছে সেইখিনি ক্ষেত্ৰত কিন্তু চোকা দৃষ্টি ৰাখিব বুলি কৈছে বিশেষকৈ নিজৰ খৰচৰ ক্ষেত্ৰত সাৱধানে আপোনালোকে পৰিকল্পনা কৰিব লাগিব বুলি কৈছে প্ৰেমৰ ক্ষেত্ৰত প্ৰেমৰ সম্পৰ্কত প্ৰেম আৰু ৰোমাঞ্চ বজাই ৰাখিবলৈ ইজনে সিজনৰ লগত
মনৰ যিখিনি কথা বতৰা আছে খোলাখুলিকৈ পাতক বুলি কৈছে। কোনো ধৰণৰ কথা বতৰা লোক ঢাক কৰি আপোনালোকে নাপাতিব বা মিছা কথা প্ৰেম বা বৈবাহিক জীৱন নক'ব, নহ'লে সেইখিনি ক্ষেত্ৰত যদি কিছুমান ক্ষেত্ৰত যদি আপোনালোকে ধৰা পৰে বা আপোনালোকৰ কথাখিনি জানে তেন্তে আপোনালোকৰ মাজত বিচ্ছেদ হ'ব পাৰে বা কাজিয়া পেচালবোৰ বাঢ়িব পাৰে। গতিকে এইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব দিব লাগিব বুলি কৈছে। আগষ্ট মাহ কৰ্মৰ জীৱনৰ ক্ষেত্ৰত আগষ্ট 2026 মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ ভৱিষ্যতবাণী অনুসৰি এই মাহত শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ আগ্ৰহে অসুবিধাৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে। কিয়নো গ্ৰহৰ অৱস্থান আপোনালোকৰ অনুকূল নহয়। এই মাহত আপোনালোকৰ বাবে বেছিভাগৰে পৰীক্ষাৰ ফলাফল আটাইতকৈ কম থাকিব। নিজৰ লক্ষ্য লাভ কৰিবলৈ হ'লে যথেষ্ট সংগ্ৰাম কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ্থীসকলে কৰ্মৰ জীৱনতে হওক তথাপি সফলতা কিছু আপোনালোকে পাব বুলি কৈছে, কিন্তু ধৈৰ্য বজাই ৰাখি কাম কৰিব লাগিব। প্ৰতিযোগিতামূলক পৰীক্ষাত বহা প্ৰাৰ্থীসকলে অতিৰিক্ত কোচিং ল'ব লাগে বুলি কৈছে আগষ্ট মাহত, কিয়নো ইয়াৰ ফলত তেওঁলোকৰ সফলতাৰ সম্ভাৱনা যথেষ্ট বৃদ্ধি পাব বুলি কৈছে। গতিকে এইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব দিব। শিল্প আৰু কাৰিকৰী ব্যৱসায়ৰ লগত জড়িত লোকসকলে বিশেষকৈ প্ৰতিকূল পৰিস্থিতিৰ পৰা নিজকে বা পৰিস্থিতিৰ পৰা কিছু পৰিমাণে মুক্ত থাকিব। আনহাতে কৈছে যে আনসকলে এই প্ৰতিকূল পৰিস্থিতিৰ সন্মুখীন হ'ব। আগষ্ট মাহ 2026 মিথুন ৰাশিৰ লোকসকলৰ বাবে চাকৰি আৰু ব্যৱসায়ৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰভাৱ থাকিব বুলি কৈছে। গ্ৰহৰ অৱস্থান কেনেধৰণৰ থাকিব। এই মাহত গ্ৰহৰ অৱস্থানৰ বাবে আপোনালোকৰ কৰ্মজীৱনৰ সম্ভাৱনা বিশেষ উৎসাহজনক একো নাই। নিজৰ প্ৰেছাৰ বিষয় অনিশ্চয়তাৰ সন্মুখীন হ'ব পাৰে। ই আপোনালোকৰ ব্যৱসায় আৰু চাকৰিৰ সৈতে জড়িত সকলো কামকে প্ৰভাৱিত কৰিব পাৰে। গতিকে আপুনি নিজৰ লক্ষ্যৰ বাবে অতি কঠোৰ পৰিশ্ৰম কৰিব লাগিব। যিটো টাৰ্গেট লৈ কাম কৰিব সেই টাৰ্গেটৰ বাবে আপুনি হাৰ্ড ৱৰ্কিং বহুত বেছি কৰিব লাগিব, তেতিয়াহে ফল পাব। তথাপিও সেইবোৰ আপোনালোকৰ বাবে আঁতৰি আপোনালোকৰ কিছু ক্ষেত্ৰত নাযাব। আপুনি চাকৰি সলনি কৰিবলৈ চিন্তা কৰিব পাৰে। ব্যৱসায়িক কাম কাজত উল্লেখযোগ্য পৰিৱৰ্তন আহিব। নতুনত্ব যদি আনে, নতুন টেকন'লজি যদি ইউজ কৰে ব্যৱসায় ক্ষেত্ৰত বৰ্তমানত আপোনালোকে নিশ্চয়কৈ সফল হ'ব। এই সকলোবোৰৰ পিছতো আপুনি অসন্তুষ্ট হৈ থাকিব পাৰে। উচ্চপদস্থ বিষয়াৰ লগত গুৰুত্ব বিবাদ হোৱাৰ সম্ভাৱনা আছে। তৰ্ক পেচাল একেবাৰে নকৰিব। জ্যেষ্ঠ লোকৰ লগত আগষ্ট মাহত মিথুন ৰাশি জাতক জাতিকাসকলে মনত ৰাখিব বুলি কৈছে। ইয়াক যিমান পাৰে আঁতৰাই ৰাখিবলৈ চেষ্টা কৰক। কঠিন পৰিস্থিতি আগতীয়াকৈ অনুমান কৰি সময়মতে বিশেষকৈ প্ৰতিৰোধমূলক ব্যৱস্থা লওক বুলি কৈছে, ভাল হ'ব। প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে অবিবাহিত লোকৰ বাবে প্ৰেম জীৱনত নতুন আপোনালোকৰ সদস্য আহিব পাৰে, নতুন সংগী আহিব পাৰে বুলি কৈছে। যিসকলে সম্পৰ্কত আছে তেওঁলোকে নিজৰ আৱেগ জীৱনসংগীৰ লগত ভাগ কৰিব লাগে। প্ৰথমতে কৈছিলোঁ সম্পৰ্কত প্ৰেম আৰু ৰোমাঞ্চ বজাই ৰাখিবলৈ ইজনে সিজনক বিশেষকৈ আপোনালোকে সন্মান কৰিব লাগে আৰু নিজৰ চিন্তা ভাৱনা খোলাখুলিকৈ কওক বুলি কৈছে। জীৱনত নতুন কথাবোৰ অন্বেষণ আপোনালোকে কৰক। এই মাহত আপুনি নিজৰ প্ৰিয়জনৰ লগত ৰোমান্টিক ডেটৰ পৰিকল্পনা কৰিব পাৰে। ইয়াৰ ফলত জীৱনসংগীৰ লগত আপোনালোকৰ আৱেগিক যি বন্ধন শক্তিশালী হ'ব, ভাল হ'ব বুলি কৈছে। ইয়াৰ উপৰিও সম্পৰ্কত পাৰস্পৰিক বুজাবুজি আৰু সমন্বয় ভাল হ'ব। গতিকে এই সকলোখিনি ক্ষেত্ৰত গুৰুত্ব দিব লাগিব। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আগষ্ট মাহ 2026 এই মাহত অনুকূল পৰিস্থিতিৰ সংমিশ্ৰণে আপোনালোকৰ স্বাস্থ্যৰ বাবে উৎসাহজনক সম্ভাৱনাৰ সৃষ্টি কৰিছে। বিশেষকৈ দীৰ্ঘম্যাদী ৰোগ আৰু পেটৰ সমস্যা, পাচনতন্ত্ৰত বেছি আপোনালোকৰ গেছৰ সমস্যা, অনিয়মিত আপোনালোকে ভোগ যথেষ্ট সকাহ পাব বুলি কৈছে। অৰ্থাৎ কেৱল সাধাৰণ সাৱধানতাই নিশ্চিত কৰিব যে এনে সমস্যা আপোনালোকক আমনি নকৰে। তথাপি যদি আপোনালোকৰ ডিঙিৰ লগত জড়িত গলাত বিশেষকৈ অবিৰত অস্বস্তি থাকে তেন্তে সাৱধান হ'ব লাগিব। ইয়াৰ জটিলতাৰ গুৰুত্ব সহকাৰে পৰীক্ষা কৰি গাফিলতি নকৰাকৈ চিকিৎসা কৰাব লাগে। এনেকুৱা নকৰিলে সুখকৰ আৰু অনুকূল স্বাস্থ্যৰ বাবে নষ্ট হ'ব পাৰে। গতিকে অৱস্থা নষ্ট হ'ব পাৰে। তদুপৰি চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই। গতিকে নিজৰ হেল্থৰ ক্ষেত্ৰত কিন্তু কেয়াৰফুল হৈ থাকিব লাগিব। শুভ উপায় হৈছে সোমবাৰ আৰু শনিবাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লওক বুলি কৈছে। বুধবাৰে গণেশ দেৱতাক পূজা কৰক আৰু দুবাৰ অৰ্পণ কৰক বুলি কৈছে। সেউজীয়া ৰং ব্যৱহাৰ কৰক এই মাহত। শাওণ মাহ সাত্বিক আহাৰ খাওক আৰু মাদক দ্ৰব্য পৰিত্যাগ কৰক বুলি কৈছে। বিশেষকৈ আগষ্ট মাহ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে এই মাহটো মিশ্ৰিত ফলাফল। ৰাশি স্বামী বুধ আৰু বায়ু তত্ত্বৰ প্ৰভাৱে আপোনালোকৰ বুদ্ধি আৰু যোগাযোগ সামাজিক জীৱন সক্ৰিয় কৰি ৰাখিব। শাওণ মাহ আৰু ৰক্ষাবন্ধন থকাৰ বাবে পৰিয়াল আৰু বন্ধু বান্ধৱীবিলাকৰ সম্পৰ্ক দৃঢ় কৰি ৰাখক। শিৱ উপাসনা কৰক আৰু সাত্বিক জীৱনে আপোনালোকক মানসিক শান্তি দিব। কৰ্মৰ ব্যৱসায়ৰ ক্ষেত্ৰত বৃহস্পতি লগ্ন থকাৰ বাবে ব্যক্তিত্ব আৰু আত্মবিশ্বাস বৃদ্ধি পাব। শনি দশম ভাৱত থকাৰ বাবে কঠোৰ পৰিশ্ৰম অনুশাসনৰ দ্বাৰা কৰ্মত উন্নতি বুলি কৈছে। সূৰ্য তৃতীয় ভাৱত থকাৰ বাবে বিশেষকৈ যোগাযোগ, মিডিয়া, মাৰ্কেটিং আৰু ব্যৱসায়িক ভ্ৰমণৰ বাবে নতুন সুযোগ আহিব পাৰে বুলি কৈছে। 6 পৰা 7 তাৰিখে কৰ্মত অলপ বাধা আৰু খৰচ বেছি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। মনত ৰাখিব এইখিনি ক্ষেত্ৰত। বিশেষকৈ এই মাহত প্ৰতিযোগিতামূলক পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলে অতিৰিক্ত কোচিং আৰু কঠোৰ পৰিশ্ৰম কৰিব লাগিব। নতুন কৌশল আৰু গ্ৰুপ ষ্টাডিয়ে সহায় কৰিব বুলি কৈছে। বুধবাৰে সোণত বিশেষকৈ সোণ ধাৰণ কৰক বুলি কৈছে। সোণৰ ৰত্ন ধাৰণ কৰক। কন্যাক সেউজীয়া আপোনালোকে বস্ত্ৰ হওক আৰু কিতাপ আপোনালোকে দান কৰক বুলি কৈছে। শাওণ মাহৰ সোমবাৰে শিৱক জলাভিষেক কৰক আৰু মাদক দ্ৰব্য মাছ হওক মাংস হওক পৰিত্যাগ কৰক বুলি কৈছে। এই মাহত সেউজীয়া ৰং বেছিকৈ ব্যৱহাৰ কৰিব পাৰে মিথুন ৰাশিৰ জাতক জাতিকাসকলে। যিকোনো নতুন কাম বা গুৰুত্বপূৰ্ণ সিদ্ধান্ত বুধবাৰে ল'লে ভাল হ'ব।
সাৱধান হ'ব লাগিব বিবাদ অতি খৰচ আৰু অনিশ্চয়তাৰ পৰা আঁতৰি থাকক কাৰোবাক অন্ধভাৱে বিশ্বাস নকৰিব আগষ্ট মাহ পৰিশ্ৰম বুদ্ধি আৰু ধৰ্মৰ সহায়ত আপুনি কৰ্ম আৰু আৰ্থিক ক্ষেত্ৰত সফলতা পাব পৰিয়ালৰ লগত মৰম আৰু সমন্বয় বজাই ৰাখক বুলি কৈছে নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদি আপোনালোকে নতুনকৈ চাইছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দি আমাৰ মনোবল বঢ়োৱাত সহায় কৰিব মিথুন ৰাশিৰ জাতক জাতিকাসকলে 2026 চনৰ আগষ্ট মাহটো ভালদৰে পাৰ হওক শাওণ মাহটো ভালদৰে পাৰ হওক মহাদেৱৰ কৃপাত আপোনালোকৰ সকলোৰে মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ যদিহে ভাল লাগিছে লাইক এটা কৰি দিব যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো আত্মীয় বৰ্গৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰি দিব আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ ধন্যবাদ